বিশিষ্ট তবলাবাদক বিশ্বজ্যোতি বেজবৰুৱা ওৰফে মাইনা বেজবৰুৱা বৰ্তমান এটা অতি জটিল ৰোগত আক্ৰান্ত হৈছে তেওঁৰ লিভাৰ চিয়'ৰ্চিছ হৈছে যাৰ বাবে বৰ্তমান হাহাকাৰ লাগিছে তেওঁৰ লগতে পৰিয়ালৰ মাজত তেওঁ এগৰাকী অসমৰ বি বহু আচলতে স্বনামধন্য শিল্পীৰ পৰা আৰম্ভ কৰি তৰুণ প্ৰজন্মৰ শিল্পীৰ লগতো তেওঁ সংগীত তথা বাদ্যযন্ত্ৰ তেওঁ সংগত কৰিছে কুল বৰুৱা মহেন্দ্ৰ হাজৰিকা ডলি ঘোষকে ধৰি বহু শিল্পীৰ সৈতে তেওঁ বিভিন্ন সময়ত অনুষ্ঠান পৰিৱেশন কৰিছে সেইগৰাকী মাইনা বেজবৰুৱা বৰ্তমান অতি জটিল ৰোগত আক্ৰান্ত হৈছে আৰু তেওঁক তিনি চাৰি মাহৰ ভিতৰতে তেখেতৰ লিভাৰ চেঞ্জ কৰিবলৈ চিকিৎসকে পৰামৰ্শ আগবঢ়াইছে কিন্তু বিষয় উদ্বেগজনক বিষয় যে তেওঁৰ হাতত বৰ্তমান সেই এৰ আৰ্থিক সম্বল যিহেতু তেওঁ স্বচ্ছ আৰ্থিকভাৱে স্বচ্ছ নহয় তেখেতৰ অতি কম পৰিমানৰ উপাৰ্জন যাৰ বাবে তেওঁৰ এই ক্ষেত্ৰত অধিক বিমূৰত পৰিছে মই তেখেতৰ হাৰথী হিচাপে আছে মাত্ৰ এই তবলা যি তবলা দেখিছে তবলা ত তবলা কেইযোৰ সাৰথি তেখেতৰ আৰু দুই এপদ সংগীত বা বাদ্যযন্ত্ৰ তেখেতৰ সাৰথি তাৰ বাহিৰে তেখেত তেখেত অতি তেখেতৰ যি আৰ্থিকভাৱে যি প্ৰয়োজন এই চিকিৎসাৰ বাবে তাৰ বাবে কিন্তু সেই আৰ্থিক তথা অৰ্থ নাই যাৰ বাবে তেখেতে কিছু ক'ব বিচাৰিছে অসমবাসীৰ প্ৰতি চৰকাৰৰ প্ৰতি কিছু আহ্বান জনাব বিচাৰিছে তেখেতে শিল্পী সমাজৰ প্ৰতি আহ্বান জনাব বিচাৰিছে মই সেই সন্দৰ্ভত জানিব বিচাৰিম আপুনি এই যিটো ৰোগৰ কথা কৈছে কেতিয়াৰ পৰা এই ৰোগত আক্ৰান্ত হৈছে প্ৰায় মোৰ দুবছৰ আঢ়ৈ বছৰে হ'ল মই গুৱাহাটী যাওঁতে ধৰা পৰিছে তাৰপিছত মই হায়দৰাবাদ গৈছিলোঁ হায়দৰাবাদত মিথুন শৰ্মাক দেখাইছিলোঁ ডক্টৰ তেখেতে কৈছিলে এইটো ট্ৰেন্সপ্লেণ্টটো কৰিব লাগিব তাৰপিছত মই তিনিবছৰমান তিনিবছৰ আঢ়ৈ বছৰমান দৰৱ চব খাই থাকিলোঁ তেনেকুৱা ধৰণৰ কষ্টলিৰ কাৰণে এক্সোৱেলি ভবা নাছিলোঁ এতিয়া পুনৰ হঠাৎ আকৌ মোৰ দুৰ্ঘটনা এটা হ'ল আজি এমাহমানৰ আগত তেতিয়া মোৰ যিজন ডাক্তৰে চাই আছিলে আগৰ পৰাই চুবুদ্দিন আহমেদ ছাৰ তেখেতে ক'লে নহয় এইটো দিন বহুদিন হ'ল যে আপোনালোকে তিনি চাৰি মাহৰ ভিতৰত এইটো চিন্তা কৰক বা তেতিয়া অকণমান চিন্তা হৈছে আৰু মই আগতে তেনেকুৱা ভবা নাছিলোঁ চিন্তা হওঁতে মোৰ লগৰখিনিও বাইদেউহোন ঘৰৰ পৰিয়ালেও মানে সাহস কৰিছে যে কামটো কৰোঁ গতিকে সকলোৱে সহায় সহযোগিতা মই আশা কৰিছো মোৰ শুভাকাংক্ষী চৰকাৰেও অনুৰোধ কৰিছো মোক যাতে সহায় কৰিলে তিনিমাহ চাৰি মাহৰ ভিতৰতে দেৰি নকৰিব এনেকে বুলি কৈছে আৰু সোনকালে চিন্তা কৰক উপাৰ্জনৰ পথাৰ্জনৰ পথটো মোৰ একচুৱেলি মানে তাবলা বজাই মিউজিক কৰিয়ে আছিলে এতিয়া এটা জলমিত্ৰৰ সৰু কাম কৰোঁ ইয়াতে জে জে এমত তাত সামান্য দৰমহা এটা পৰা সেইটো মোৰ চলিবলৈ দিগদাৰেই হয় প্লাছ মানে মিউজিক কৰিবলৈ আগৰ আগতে মই মানে আগতে দহটা প্ৰগ্ৰেম কৰিলে ধৰক এতিয়া এটা কৰোঁ মোৰ টোপনি খতি কৰিব ৰাতি প্ৰগ্ৰেমখিনি প্ৰায় এৰি দিছোঁ সেইফালৰ পৰাও মানে অলপ কমি আহিছে ছেটিছফেকশ্যনৰ কাৰণে প্ৰগ্ৰেম এটা কৰোঁ মন চন ভাল লাগিব বুলি আগৰ আগতে নোৱাৰোঁ মানে চিকিৎসাৰ বাবে এতিয়া চিকিৎসাৰ বাবে মোৰতো তেনেকুৱা ধৰণৰ নাই বহু শিল্পী মানে ন পুৰণি শিৱসাগৰত মই বজাইছো আপোনাৰ দলিঘোষ বাইদেউ তেওঁলোকে কৰ্মশালা মানে শিৱসাগৰত অনুষ্ঠান মানে কৰিবলৈ যিখিনি মাতে শিৱসাগৰৰ পৰা মানে তবলা সংগত প্ৰায় ময়ে কৰোঁ তেওঁলোকৰ লগত কৰ্মশালা চৰ্মশালাত কৰিছোঁ এনেই ন পোন্ধৰ আৰ্টিষ্ট মই শ্ৰীমন্ত শেষৰ লগত বজাইছোঁ এনেকৈ তেৱজিত বৰা প্ৰায়খিনিৰ লগত প্ৰায় বজাই বহুত বছৰ হ'লতো মোৰ শিল্পী সমাজক সেইটোৱে আগবঢ়ান জনাইছোঁ যে মোক মানে মোক যদি ভাল পায় মোক মই সহায় কিবা এটা আগবঢ়াওক তেতিয়া মই অন্তত চিকিৎসা কৰিবলৈ সুবিধা হয়

হয় এয়া সকলোৰে প্ৰতি তেওঁ আহ্বান জনাইছে মই পুনৰ দেখুৱাব বিচাৰিছোঁ এইবিলাক হৈছে তেখেতৰ এয়াই সাৰথি এই বাদ্যযন্ত্ৰসমূহে তেখেতৰ সাৰথি তাৰ বাহিৰে আন আৰ্থিকভাৱে তেওঁ স্বচ্ছল নহয় সেয়ে সকলোৰে প্ৰতি আহ্বান জনাইছে যাতে তেখেতে নতুন যাতে এটা জীৱন লাভ কৰিব পাৰে তেওঁ এই জটিল ৰোগৰ পৰা যাতে মুক্ত হ'ব পাৰে সুস্থ হৈ উঠিব পাৰে তাৰ বাবে চিকিৎসা উন্নত চিকিৎসাৰ প্ৰয়োজন আৰু তাৰ বাবে প্ৰয়োজন আৰ্থিক কিছু সকাহ আৰ্থিক সাহাৰ্যৰ প্ৰয়োজন সকলোৰে যাতে তেওঁৰ প্ৰতি সহায় আগবঢ়ায় তাকেই আঁতৰ আহ্বান জনাইছে এই শিল্পীগৰাকীয়ে